প্ৰথমে মই সংগীতে আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে আইচিং কেকৰ ভিডিঅ' এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমতে মই ভেনিলা স্পঞ্জ এটা ৰেডি কৰি ল'লোঁ। ভেনিলা স্পঞ্জ এটা আপোনালোকে কেনেদৰে তৈয়াৰ কৰিব তাৰ ওপৰত মই ভিডিঅ' আগতে কেইবাটাও দি থৈছোঁ, কিন্তু যিসকল নতুন ভিউৱাৰ্ছ আপোনালোকে হয়তো ভিডিঅ'খিনি নাপাবও পাৰে, মই ডেছক্ৰিপশ্যনতে লিংক দি থ'ম, তাতে চাই ল'ব পাৰিব। এতিয়া মই প্ৰথমতে কেক বেচটো কাটি লৈছোঁ। কেক বেচ কাটিবৰ কাৰণে এনেধৰণৰ চেৰেটেড নাইফ বা ব্ৰেড নাইফ এখন ল'ব। এয়া দেখিছে, এনেকৈ ঘাট থকা নাইফখন হ'লে ভাল হয় কাটিবলৈ। প্ৰথমতে আপোনালোকে এটা জোখ লৈ ল'ব যে কিমানটো জোখত মই লেয়াৰিংটো কৰিম, আৰু বাওঁহাতখনে ওপৰত এনেদৰে লাইট প্ৰেছাৰ এটা দি থ'ব আৰু এখন হাতে এইদৰে ঘঁহাই মাজলৈ লৈ যাব। খুব সহজতে কেকটো কাট খাই যাব। এতিয়া এটা ডাঙৰ পাত্ৰলৈ হুইপিং ক্ৰীম অলপ লৈ লৈছোঁ। ক্ৰীমখিনি এনেধৰণৰ লিকুইড ফৰ্মত থাকিব লাগে, আৰু এই লিকুইড ফৰ্মলৈ আনিবলৈ হ'লে আমি ক্ৰীমটো সদায় আইচ বক্সৰ পৰা কেক বনোৱাৰ 7-8 ঘণ্টামানৰ আগত নৰ্মেল ফ্ৰিজলৈ আনি ৰাখিব। তেতিয়া এনেধৰণৰ লিকুইড ফৰ্মত থাকিব, কিন্তু বাহিৰত আনি গলিবলৈ নিদিব, কাৰণ ক্ৰীমটো যদি কেনেবাকৈ গৰম হৈ যায় তেতিয়াহ'লে ভালদৰে হুইপ নহয়, সেই কথাটো মন কৰিব। এতিয়া মই প্ৰথমতে মিডিয়াম স্পীডত 1-2 মিনিটমানৰ কাৰণে ফেটি আছোঁ, আৰু যেতিয়া অলপ ডাঠ হৈ আহিছে স্পীডটো হাই কৰি দি একেবাৰে ষ্টিফ পিক অহালৈকে এতিয়া ফেটি থাকিম। এইদৰে ফেটি থাকোঁতে দেখিছে অলপ পেটাৰ্ণ বহিবলৈ লৈছে, তাৰমানে আমাৰ ক্ৰীমখিনি ভালদৰে হুইপ কৰা হৈছে, আৰু হৈছে নে নাই এবাৰ চেক কৰি চাই ল'ব। এয়া দেখিছে, এনেদৰে টানি দিওঁতে অকণমান তলৰ পৰা টানি ধৰা নিচিনা হয়, আৰু এই ধৰণৰ ষ্টিফ পিক এটা আহিব, জোং এটা নিচিনা হ'ব। আৰু এই জোংটো আপোনালোকে যিমান লৰাই দিলেও পৰি নাযায় তললৈ, তেনেধৰণৰ হ'ব লাগিব। তেতিয়াহে ভালদৰে আইচিং কৰিব পাৰিব বা ইয়াৰ পৰা ফুল বনাব পাৰিব, আৰু এনেদৰে কৰি ল'লে ক্ৰীমখিনি সহজতে গলি নাযায়। এতিয়া কেকটো আইচিং কৰি ল'ম। তাৰ বাবে এয়া টাৰ্ণ টেবুল এখন লৈছোঁ, আৰু তাতে 2 পাউণ্ডৰ এখন কেক বেচ পাতি লৈছোঁ। তলত অকণমান ক্ৰীম লগাই লৈছোঁ যাতে কেকটো ষ্টেবল হৈ থাকে। ক্ৰীমৰ ঠাইত আপোনালোকে চকলেট গানাছো লগাব পাৰে, যদি অকণমান দূৰলৈ নিবলগীয়া হয়, তেতিয়া কেকটো বেছি ষ্টেবল হৈ থাকে ক্ৰীমতকৈও। আৰু এতিয়া মই এয়া কেকৰ এফাল দি দিলোঁ। ওপৰত অলপ চুগাৰ চিৰাপ লগাই দিছোঁ। চুগাৰ চিৰাপৰ বাবে অকণমান গুড়ি চেনিত অলপ পানী ভালদৰে মিহলাই ল'ব। তেনেদৰে কৰি বনাই ল'লেই হ'ব। এনেদৰে চামুচৰ সহায়ত বা ব্ৰাছৰ সহায়ত অকণমান লগাই ল'ব, তেতিয়া কেকটো বেছি ছফ্ট হৈ থাকিব, যিহেতু বহুত সময় ফ্ৰিজত ৰাখি থোৱা হয়। আৰু এতিয়া এনেদৰে ক্ৰীম এপ্লাই কৰিছোঁ। প্ৰথমতে অলপ এনেদৰে দি লৈছোঁ, তাৰপিছত পেলেট নাইফৰ সহায়ত এনেদৰে সমান কৰি লৈছোঁ। এয়া ক্ৰীমখিনি স্প্ৰেড কৰি লোৱাৰ পাছত কেকৰ আনটোফাল দি দিলোঁ। অকণমান লাইট প্ৰেছাৰ দিব যাতে ধুনীয়াকৈ লাগি ধৰে ক্ৰীমৰ লগত। ওপৰত অলপ চুগাৰ চিৰাপ দি ল'ব, পুনৰ একেদৰে ক্ৰীম এপ্লাই কৰি ল'ব। ওপৰত ভালদৰে লগাই লোৱাৰ পাছত এতিয়া কাষৰ যিখিনি ওলাই আছে ক্ৰীম, সেইখিনি এনেদৰে সমান কৰি ল'ব। এইদৰে কৰি ল'লে যিখিনি কেকৰ গুড়ি ছাইডত লাগি থাকে সেইখিনি ভালদৰে ছেট হৈ যায়। আৰু এইদৰে কৰি লোৱাৰ পাছত আপোনালোকে অকণমান সময় কেকটো ফ্ৰিজত থৈও দিব পাৰে, তাৰপিছত ফাইনেল কোটিংটো কৰিব পাৰে। কেকটোৰ কাষত যিহেতু এটা ইফেক্ট দিব লাগিব, আধা বগা আৰু আধা নীলা, যিটো অম্বৰি ডিজাইন বুলি কয়। আৰু তাৰ কাৰণে এয়া মই এটা পাইপিং বেগ লৈছোঁ, আৰু তাতে অলপ হোৱাইট ক্ৰীম এয়া দি দিছোঁ, যিখিনিত কালাৰ মিহলোৱা নাই। এনেদৰে মই এটা বেগত ভৰাই লৈছোঁ, আৰু এটা বেগত ব্লু কালাৰ মিক্স কৰি পেলাই ভৰাই ল'ম। তেতিয়া লগাবলৈ সহজ হয়, বা আপোনালোকে যিমানটা কালাৰ দিব বিচাৰে তেনেদৰে অম্বৰি ইফেক্টটো দিব পাৰে। মই দুটা মানে ষ্টেপতে কমপ্লিট কৰিম, যিহেতু কেকটো বহুত বেছি ওখ নহয়। কিন্তু যদি ইয়াতকৈ ওখ কেকত বনায় তেতিয়াহ'লে আপোনালোকে আৰু অকণমান লাইট ব্লু দি, এটা অকণমান ডাৰ্ক ব্লু বা তাৰপিছত হোৱাইট, এনেদৰে কৰি পেলাইও কেকটো ডেক'ৰেশ্যন কৰিব পাৰে। এয়া মই
অলপ ক্ৰীমত এতিয়া ব্লু কালাৰ মিক্স কৰি লৈছোঁ অলপ দি পেলাই ভালদৰে মিহলাই ল'ব ইয়াত মই লিকুইড ফুড কালাৰে ব্যৱহাৰ কৰিছোঁ কিন্তু দেখিছে তথাপিও ক্ৰীম গলি যোৱা নাই আপোনালোকে যদি অলপ কামখিনি সোনকালে কৰে মানে ক্ৰীমখিনি যদি বহুত সময় বাহিৰতে থৈ নিদিয়ে তেতিয়াহ'লে ক্ৰীম গলি যোৱাৰ চান্সটো একেবাৰে কম থাকে কিন্তু প্ৰথম অৱস্থাত আমাৰ কি হয় হাতখন একেবাৰে স্লো হৈ থাকে ইমান আমি ফাষ্ট কাম কৰিব নোৱাৰোঁ সেইবাবে ক্ৰীম সহজতে গলি যায় বিশেষকৈ এতিয়া যিহেতু গৰমৰ দিন সেইবাবে আপোনালোকে তেতিয়া আইচিং কৰিবলৈ হ'লে যিখিনি ক্ৰীমেৰে আপুনি ডিজাইনটো দিম বুলি ভাবিছে সেই ক্ৰীমখিনি বেলেগ এটা বাটিত থৈ ভালদৰে কভাৰ কৰি ফ্ৰিজত ৰাখি দিব তাৰপিছত আপোনালোকে ফাইনেল কোটিং কৰাৰ পিছত সেই ক্ৰীমখিনি উলিয়াই আনি কালাৰ মিক্স কৰি যেনেদৰে ইচ্ছা তেনেদৰে ডিজাইন কৰিব তেতিয়া আপোনালোকৰ ক্ৰীমবোৰ সহজতে গলি নাযায় এতিয়া কেকটোত ক্ৰীমখিনি লগাই ল'ম যেহেতু মই তলৰ অংশখিনি বগাত ৰাখিছোঁ সেইবাবে প্ৰথমতে কালাৰ মিক্স নকৰা ক্ৰীমখিনি পাইপিং বেগটোৰ আগটো অলপ কাটি লৈছোঁ আৰু এতিয়া ক্ৰীমখিনি লগাবলৈ লৈছোঁ এটা পইণ্টৰ পৰা আৰম্ভ কৰি এনেদৰে এটা হাতেৰে টাৰ্ণ টেবুলখন ঘূৰাই থাকিলেই হ'ব সহজতে ক্ৰীমখিনি ওলাই গৈ থাকে আৰু ধুনীয়াকৈ লাগি যাব এনেদৰে ৰাউণ্ড ৰাউণ্ডকৈ মই দুটা ৰাউণ্ড কৰিছোঁ এতিয়া বাকী থকাখিনি লাইট ব্লু কালাৰ ক্ৰীমেৰে কভাৰ কৰি লৈছোঁ একেবাৰে সহজ এনেদৰে বনাবলৈ আপোনালোকে যদি প্ৰথমে কেক বনায় তেতিয়া এনেও ক্ৰীম যেতিয়া আমি লগাওঁ কেকত এই পদ্ধতিত লগাব পাৰে তেতিয়া সহজতে হৈ যায় কিন্তু সদায় তেনেদৰে লগাবলৈ নাচাব অকণমান পেলেট নাইফেৰেও লগাবলৈ চাব কাৰণ যদি আপোনালোকে প্ৰেক্টিচে নকৰে তেতিয়াহ'লে পিছত হাতখন নাহিব আৰু ফাষ্ট কাম কৰিব নোৱাৰিব আৰু এয়া মই ওপৰত থকাখিনি আকৌ পাইপিং বেগত ক্ৰীম ভৰোৱা নাই এনেদৰে স্পেচুলাখনে দি লৈছোঁ আৰু পেলেট নাইফৰ সহায়ত স্প্ৰেড কৰি লৈছোঁ এয়া ওপৰখিনি অলপ সমান কৰি ল'লোঁ পিছত ভালদৰে মিহি কৰিব এতিয়া জাষ্ট ক্ৰীমখিনি স্প্ৰেড কৰি ল'ব আৰু পেলেট নাইফত যিহেতু আমাৰ এতিয়া ব্লু কালাৰ লাগি আছে সেইবাবে যিখিনি অংশত ব্লু কালাৰ ক্ৰীম আছে সেই অংশখিনিহে সমান কৰিছোঁ মন কৰিছে তললৈ মই নিয়া নাই নাইফখন এয়া এনেদৰে সমান কৰাৰ পাছত এতিয়া পেলেট নাইফখন ভালদৰে ধুই ল'ব চাফা কৰি লোৱাৰ পাছত তলৰখিনিও সমান কৰি ল'ব নাইফত যিখিনি এক্সট্ৰা ক্ৰীম লাগি আহে সেইখিনি বাৰে বাৰে চাফা কৰি ল'ব তেতিয়া কেকৰ ফিনিচিংটো সোনকালে আহিব আৰু ধুনীয়াকৈ মিহি হৈ যাব এতিয়া এখন স্কেপাৰৰ সহায়ত ছাইডটো ভালদৰে ফিনিচিংটো আনি ল'ব এনেদৰে অকণমান টাচ কৰি টাৰ্ণ টেবুলখন ঘূৰাই থাকিলেই হ'ল আৰু যিখিনি ক্ৰীম লাগি আহে বাৰে বাৰে চাফা কৰি ল'ব ওপৰৰ যিখিনি ক্ৰীম আছে সেয়া ক্ৰীমখিনিও এনেদৰে মাজলৈ টানি টানি দিব নাইফখন বাৰে বাৰে চাফা কৰি থাকিব আৰু একেটা প্ৰচেছ ৩-৪ বাৰমান কৰিলেই ধুনীয়াকৈ কেকটো ফিনিচিং আহি যাব এয়া মই কেকটো অলপ মিহি কৰি লৈছোঁ কিন্তু বহুত বেছিকৈও মিহি কৰা নাই যিহেতু ইয়াত আৰু এটা টেক্সচাৰ দিব লাগিব সৰু এখন পেলেট নাইফ লৈছোঁ নাইফখন এনেদৰে কেকটোত টাচ কৰিব আৰু বাওঁ হাতখনেৰে টাৰ্ণ টেবুলখন ঘূৰাই আছোঁ মন কৰিছে ওপৰলৈ এনেদৰে আনি থাকিলেই হ'ল একেবাৰে সহজতে ধুনীয়াকৈ এটা পেটাৰ্ণ এটা বহি যায় আৰু দেখিবলৈ ভাল লাগে ওপৰৰ অংশখিনিও এতিয়া এনেদৰে মই ডিজাইনটো দি লৈছোঁ কেক বৰ্ডখন ভালদৰে চাফা কৰি ল'ব কাৰণ কেক বৰ্ডখন যদি লেতেৰা হৈ থাকে ক্ৰীম লাগি থাকে তেতিয়াহ'লে কেকটো আপোনালোকে যিমান ডেক'ৰেশ্যন কৰিলেও ভালদৰে ডিজাইনটো ফুটি নুঠিব গতিকে এনেদৰে আইচিং কৰাৰ পাছত যিখিনি ক্ৰীম যদি ক'ৰবাত কেনেবাকৈ লাগি আছে ভালকৈ চাফা কৰি ল'ব টিচু পেপাৰ নাইবা চাফা কাপোৰৰ সহায়ত এতিয়া ক্ৰীমৰ সহায়ত ৰ'জ বনাই আপোনালোকে কেকটো ডেক'ৰেশ্যন কৰিব পাৰে বা এনেধৰণৰ ফ্ৰেছ ফ্লাৱাৰ দি পেলাইও লগাব পাৰে মই ইয়াত ফ্ৰেছ ফ্লাৱাৰ ব্যৱহাৰ কৰিছোঁ আৰু মন কৰিছে এটা জোখত মই ঠাৰিডাল কাটি লৈছোঁ এতিয়া ঠাৰিডালত গ্ৰীণ ৰেপ দি পেলাই এনেদৰে কভাৰ কৰি দিম বা ফইল পেপাৰো ল'ব পাৰে বা চকলেটত ডিপ কৰি পেলাইও কভাৰ কৰি কেকত ইউজ কৰিব পাৰে কিন্তু ডাইৰেক্ট ইউজ নকৰিব এনেদৰে লাহেকৈ খুচি দিলেই হৈ যায় সহজতে লাগি ধৰিব আৰু যিহেতু কাষ্টমাইজ কেক আছিলে যেনেদৰে ডিজাইনটো দিছিলে তেনেদৰে বনাই দিছোঁ হোৱাইট এপাল ৰ'জ এপাল ৰেড ৰ'জ আৰু লগতে অলপমান জিপচি আছিল আৰু জিপচিখিনিও এনেদৰে সৰুকৈ মই কাটি এয়া লগাই দিছোঁ এতিয়া আৰু অলপ ধুনীয়া লাগিবৰ বাবে ইয়াতে গোল্ডেন ফ্লেক্স দি পেলাই ছাইডটোত এটা ডিজাইন দিব পাৰে মই ফ্লেক্সখিনি দিম ভাবিছিলোঁ কিন্তু ভাবিলোঁ গোল্ডেন টাচটো দি দিলে সহজতে লগাব পাৰিম তাৰ কাৰণে এয়া অকণমান গোল্ডেন টাচ লৈছোঁ তাতে অকণমান পানী নাইবা ইভাপৰেক্স যদি আছে
সেয়া অলপমান মিলাই লৈ পেলাই এনেদৰে ব্ৰাছৰ সহায়ত লগাই যাব সহজতে লাগি ধৰিব আৰু এই গোটেই বস্তুবিলাক আপোনালোকে কেক মেটেৰিয়েলছ বা দোকানতে কিনিবলৈ পাব নামখিনি কৈ দিলেই হ'ব আৰু গোটেইখিনি এডিবল হয় মাত্ৰ ফুল কেইপাৰহে খাব নোৱাৰি বাকীখিনি যিখিনি ইউজ কৰা হৈছে কেকটোত গোটেইখিনি খাব পৰা আৰু এয়া ওপৰৰ ডিজাইনটো দিয়াও হৈ গ'ল এতিয়া একেবাৰে শেষত গল্ডেন চুগাৰ বল কেইটামান দি পেলাই এনেদৰে সজাই দিলোঁ এয়া আমাৰ কেকটোৰ ফাইনেল লুক কেনে লাগিছে জনাব কিবা সুধিবলগীয়া থাকিলেও আপোনালোকে কমেণ্টতে সুধিব পাৰে আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ